খানাপাৰাত আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা মেলা উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খানাপাৰাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খেলপথাৰত মেলা বহিছে বিধে বিধে কৃষিজাত সামগ্ৰী বিভিন্ন প্ৰজাতিৰ ফুলে জাতিষ্কাৰ হৈছে পশুধনেও বৃদ্ধি কৰিছে হোষ্টক অসম চৰকাৰৰ কৃষি বিভাগৰ উদ্যোগত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলাৰ উদ্বোধনী অনুষ্ঠানৰ দৃশ্য ইয়া কৃষিমন্ত্ৰী অতুল বৰাই আদৰণি ভাষণত কয় কৃষি উদ্যান শস্য মেলাই নতুন প্ৰজন্মক উৎসাহিত কৰিব আমি আন্তৰিকতাৰে আশা কৰিছোঁ বিশ্বজুৰি হোৱা জলবায়ু পৰিৱৰ্তন আমাৰ জৈৱ বৈচিত্ৰ আৰু কৃষি পৰিৱেশ তন্ত্ৰলৈ অহা ভাবুকি বিশ্ব বজাৰৰ উত্থান পতন আৰু ইয়াৰ বিপৰীতে কৃষিৰ জৰিয়তে নিজৰ জীৱন আৰু জীৱিকাক শক্তিশালী ৰূপত গঢ়ি তুলিবলৈ আগবাঢ়ি অহা আমাৰ যুৱ প্ৰজন্মই অষ্টম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলাৰ এই তিনিওটা দিনতে নতুন নতুন অভিজ্ঞতা সঞ্চয় কৰি নতুন উৎসাহ নতুন উদ্দীপনাৰে সমৃদ্ধিৰ দিশত ধাৱমান হ'ব পাৰিব মেলা উদ্বোধন কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যবাসীলৈ আহ্বান কাৰ্যকৰী আঁচনি ল'ব লাগিব কৃষি পশুপালনত সময় নিৰ্ধাৰিত আঁচনি লাগে আমাৰ অসমখনলৈ আমি যদি স্বাৱলম্বিতা আনিব লাগে আত্মনিৰ্ভৰশীলতা আনিব লাগে ৰাজ্যৰ কৃষি বিভাগ পশুপালন বিভাগ আৰু মীন বিভাগে এটা এটাকৈ সামগ্ৰী চিনাক্ত কৰি এটা এটাকৈ বছৰত এটা এটাকৈ সামগ্ৰীৰ ক্ষেত্ৰত স্বাৱলম্বী হোৱাৰ বাবে স্পেচিয়েল একশ্যন প্লেন হাতত ল'ব লাগে যে অহা দুটা বছৰত আমি ফিছ ফিডৰ ওপৰত স্বাৱলম্বী হ'ম অহা তিনি বছৰত আমি ধানৰ ওপৰত আমি স্বাৱলম্বী হ'ম আন আমি তিনি বছৰত মাহজাতীয় শস্যৰ ওপৰত স্বাৱলম্বী মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ধান মাহ সৰিয়হ আদি কৃষিজাত সামগ্ৰীৰ ক্ষেত্ৰত এনেদৰেই একশ্যন প্লেন লোৱাৰ কথা কৈছে বৰ্তমান ৰাজ্যত উদ্যান শস্য জনপ্ৰিয় হৈছে উদ্যান শস্যত বিশেষ মনোনিৱেশ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে সকলোকে আহ্বান জনায় অসমত ফুলৰ চাহিদাক লৈ ক'লে ৰাজ্যৰ মঠ মন্দিৰত বছৰি এশ কোটি টকাৰ ফুল লাগে পোন্ধৰ কোটি টকাৰ ফুলহে অসমৰ অসমৰ ৰাইজে মঠ মন্দিৰত এশ কোটি টকাৰ বছৰি ফুল ক্ৰয় কৰে আমি পোন্ধৰ কোটি টকাৰ ফুল অসমত উৎপাদন কৰোঁ পঁচাশী কোটি টকাৰ ফুল আমি বাহিৰৰ পৰা আমদানি কৰোঁ মই সদায় দেখা পাওঁ শ্ৰীৰামপুৰ আৰু বক্সিহাটত যদি কোনোবাই থিয় হয় তেতিয়াহ'লে আমি দেখা পাম যে অসমৰ বাহিৰৰ পৰা যিবিলাক ট্ৰাক আহে তাত চাউল আলু পিঁয়াজ গোটেইবোৰ আহে আৰু ঘূৰি যোৱা ট্ৰাকসমূহ যদি আমি চাওঁ তাত কয়লা বাদ দি আমি আন সামগ্ৰী দেখা নাপাওঁ আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলাই বিশেষকৈ উদ্যান শস্যক জনপ্ৰিয় কৰাত বিশেষ ভূমিকা লৈ আহিছে এইবাৰৰ মেলায়ো ৰাইজৰ ব্যাপক সঁহাৰি পাব বুলি আশাবাদী চৰকাৰ ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সৈতে শিৱাংগী ডেকাৰ ৰিপৰ্ট এন বি নিউজ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা